সুখতো মঠ, দুখতো মঠ, উৎসৱতো মঠ, এইবাৰ হোমৰ গুৰিটো মঠ। মদে দিয়ে জীয়াই থকাৰ প্ৰেৰণা, মদৰ বাবে হয় কাজিয়া, এইবাৰ মদে ভাঙিলে এখন বিয়া। ছানফ্লিক শ্বেম্পুই বিয়া ভঙাৰ পিছত এইবাৰ মদক লৈয়ে যেন সৰ্বত্ৰে চৰ্চা, চৰ্চা হোৱাৰো কথা। বিয়াৰ দিনাখন মদেই পৃথক কৰিলে দুখন কহিয়া, পিছে কাকনো বুলিম ককা, সকলোৰে দাঢ়ি চুলি পকা। প্ৰথমতে কইনা ঘৰিয়াৰ অভিযোগকে শুনক। ঠিক চাৰে এঘাৰটামান বজাত দৰাটো আহি পালে, আৰু গেটৰ সন্মুখৰ পৰা তেওঁ আহিব পৰা অৱস্থাত নাই, তাৰমানে মদক দ্ৰব্য সেৱন কৰি তাৰমানে খোজ দিয়াৰ অৱস্থাত তেওঁ নাই। দুয়োজনে ধৰি ধৰি আনি ইয়াতে মানে এই ঠাৰিখনত বহাইছে, বহি এই দুয়োজনে তাৰমানে তেওঁক ঠেকা দিয়াৰ নিচিনাকৈ হাত দুখন দি এনেকৈ ৰাখি আছে। তেওঁ স্থিৰতা হৈ থাকিব পৰা নাই, ইফাল সিফাল কৰি আছে, তাৰমানে ইফালে ঢলি যায় সিফালে ঢলি যায় এনেকুৱা অৱস্থাতে আছে। মদ খাই আছে, তাৰমানে মদ খাই আছে, আৰু গোন্ধ তাৰমানে ওচৰ জ্বৰ মানে আমাৰ মানে হেৰি নাই, ইচ্ছা নহয়, ইচ্ছুক নহয় আমি এনেকুৱা ধৰণৰ। গতিকে আমাৰ ইতিমধ্যে কথাখিনি আমি গম পোৱাৰ পিছত আমাৰ কইনাই স্পষ্ট মত দিছে যে মই তাত বিয়াত নবহোঁ, মই ওলাই নাযাওঁ। পিছে দৰাৰ কথা সম্পূৰ্ণ ওলটা। ফাৰ্ষ্ট কথা, মোৰ এনজাইটি আছে, মোৰ হেৰিও আছে, কাগজখনো আছে মোৰ, হ'লে সেইটো কথা তাইও গম পায়। তাইকো কৈছোঁ তাৰপিছত মোৰ যাই থাকোঁতে মই অলপমান গাড়ীতে গাটো বিয়া লগা আনিছিল, আৰু তাৰপিছত য'তে ঠিকেই গ'লোঁ, যেতিয়া বহিছোঁ মই এনেকুৱা গাটো বিয়া লাগিছে, মই লগে লগ শুই দিছোঁ। যোৱাৰ এনেকৈ শু হেৰি কৰাৰ লগে লগে ইহঁতৰ প্ৰথমে বাইপেকেহে মোক চাৰি চৰ মাৰিছে, মোৰ ভণ্টিহঁতক মাৰিছে, ভাইহঁতক মাৰিছে, এটা ভণ্টি চলা তলা চিৰি দিছে, মোৰ এইটো বেগৰ পৰা পইচা কাঢ়িছে, আৰু হেৰি আমাৰ ভিন্দু এটাৰ পইচা কাঢ়িছে, সেইখিনি আৰু। কিমানমান পইচা খাইছে আপোনাৰ? এতিয়া কিমান বাছিল নাজানো, বহুত আছিল পইচা। আৰু কি লৈ গৈছে? আৰু হেৰি আমাৰ ভাইটি এটাৰ সোণা চেন্দৰ ছিঙি পেলাই লৈ গৈছে, আৰু আমাৰ ভিন্দু এটাৰ মানি বেগটো কাঢ়িছে। তাতে কোনোবা, মইতো ভিতৰত বহি আছোঁ, আমি কিবাকে বাচি আহিছোঁ, পুলিচ নগ'লে আমাক তাতে মাৰিয়ে পেলালা হয়। তাৰমানে দৰাৰ মাতৃ আৰু এখোপ চৰা, মদ খালেও মই বিয়া হ'ম, তাই সেনেকে ক'ব লাগিছিল, কিন্তু ল'ৰাইটো মদ খোৱাই নাই, ধূলি পৰি গৈছে। সোণা দিছোঁ মই 175,000, কাপোৰ দিছোঁ 10 যোৰ, তাৰপিছত কেঁচা গহনা ছেট দিছোঁ, তাৰমানে সমস্ত দিছোঁ মই, একো চেণ্ডেল বেগ তাৰমানে একো পাৱেল আঙঠি পৰ্যন্ত দিছোঁ ভৰিত। গতিকে ছোৱালীটোৰ নিশ্চয় ক'ৰবাত ভালপোৱা আছে, বস্তুৰ লগত বস্তুখিনি ৰাখি ছোৱালী বিয়া নহ'ল। এতিয়া আপোনালোকে ভাবকচোন কোন সঁচা কোন মিছা। নলবাৰীৰ পৰা চন্দন শৰ্মা, অসম লাইভ 24।